আজিখিনি ট্ৰিটমেণ্ট কৰিব লাগে কৰিলা ন নকৰাকৈ থকা নাই অসমৰ প্ৰগতিবাদী সমাজৰ সকলোৰে কাৰণে পাঠশালা আছিল এইখন পুৰুহাবাহী এটা ঐতিহাসিক এটা মৰিয়াহোলা আন্দোলন কৃষক সংগ্ৰামৰ এটা সফলতম এটা ইতিহাস সৃষ্ট পুৰুহাবাহী এই ঐতিহাসিক মৰিয়াহোলা আন্দোলনৰ স্বনামধন্য পুৰুধা ব্যক্তি কমলেশ্বৰ ৰাজখোৱা নেতৃত্বাধীন যি ঐতিহাসিক মৰিয়াহোলা আন্দোলন সৃষ্ট সফল সুযোগ্য সতীৰ্থ আছিল কমৰেড বলুবৰা আৰু এই বলুবৰা আজি শেষ প্ৰয়াণ মাগিছে গতিকে আজি ঐতিহাসিক এই কুৰাবাৰীৰ প্ৰগতিশীল সমাজে তেখেতক চিৰবিদায় জনাবৰ কাৰণে আজি অসমৰ প্ৰসিদ্ধ এখন যুৱক সংঘ প্ৰগতিবাদী যুৱক সংঘ এই যুৱক সংঘ অসমৰ প্ৰথমখন প্ৰতিষ্ঠিত যুৱক সংঘ প্ৰথমখন পঞ্জীয়নভুক্ত যুৱক সংঘ এই যুৱক সংঘৰ আজীৱন তেওঁ কৰ্মী আছিল এগৰাকী তেওঁ ৰাজনৈতিক কৰ্মীয়ে নহয় এগৰাকী প্ৰসিদ্ধ এজন গণসাংস্কৃতিক কৰ্মী হিচাপে পৰিচিত এই বলুবৰাৰ মহাপ্ৰয়াণত আমি মৰ্মাহত হৈছোঁ আজি আমি প্ৰগতিশীল সমাজ আমি ব্যথিত হৈছোঁ আজি সকলোৱে আজি শ্ৰদ্ধাঞ্জলি জনাইছে সকলোৱে মুক্ত হস্তে আজি সকলোৱে এটা হিল্লোল ভাঙি শোভাযাত্ৰাৰে তেখেতৰ ঘৰৰ পৰা কুৰাবাৰী নাট্য মন্দিৰলৈকে সন্মানজনক এই নাট্য মন্দিৰৰ পদূলি আজি সমাজে পদদলিত আজি পদধূলা দি আজি গৰ্বিত কৰিছে তেখেতক মহাপ্ৰাণক আজি সমগ্ৰ পুৰাবাৰী ইমূৰ পৰা সিমূৰলৈকে এক ঐতিহাসিক শোভাযাত্ৰাৰে তেখেতৰ শেষ বিদায় জনাবৰ কাৰণে ৰাইজ একত্ৰিত হৈছে ৰাইজক আমি সকলোকে ধন্যবাদ জনাইছোঁ জীপাল কৃষক শ্ৰমিক সংঘৰ তৰফৰ পৰাও আমি তেখেতক শেষ শ্ৰদ্ধাঞ্জলি জনাইছোঁ আমি আশা কৰিছোঁ পৰৱৰ্তী সময়ত আমি প্ৰজন্মই বলুবৰাক আমি খুচৰি চাবৰ কাৰণে যত্ন কৰা উচিত কাৰণ বলুবৰাক যদি আমি ভালকৈ খুচৰি চাব যদি জানো তেতিয়া আমি কুৰুবাইক আমি চিনিব পাৰিম কুৰুবাইক যদি চিনিব পাৰোঁ ঐতিহাসিক মৰিয়াহোলা আন্দোলন চিনিব পাৰিম যদিও ঐতিহাসিক মৰিয়াহোলা আন্দোলন চিনিব পাৰিম অসমৰ প্ৰসিদ্ধ সফল এটা কৃষক সংগ্ৰামৰ ভেটি কি হ'ব পাৰে কেনেকুৱা আছিল তাৰ ইতিহাস পুৰুধা ব্যক্তি কমলেশ্বৰ ৰাজখোৱাৰে যে জন্ম এই স্থানে যে আছিল এইটো আমি বলুবৰাৰ জীৱনৰ পঞ্জীৰ পৰা আমি আকৌ পুনৰ যদি আমি পিছলৈ উভতি যোৱাৰ চেষ্টা কৰোঁ প্ৰজন্মই যদি শিক্ষাৰ এটা পাঠ ল'ব খোজোঁ আমি ধন্য হ'ম আমি ইমানকে কৈ আজি সকলোৱে আমি কোকাকুল পৰিস্থিতিত আমি শেষ বিদায় জনাই আমি আপোনালোকক সকলোকে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ।